Hey, what's up, guys? Welcome back to my YouTube channel, Migranon Blogs. Aru, aji notun eta video apnar loke loisu. Aji mane ene olop boarding video dia nai. Tar majote video dim boli habisu. Aun kon bhalo jua. Gahore tuma kamui ba. Ami jeta farming tu koru. Gahori protitu khetot ami sabo lage je gahori tu kiman mane dana poison hoy. আৰু হেতু হদাই আমাৰ মানে এটা কথা কি হয় দানা লিমিট ওয়াইজ আমি হদাই দি যাব লাগে দিনটোত আপোনালোকে মিনিমাম ৰাতিপুৱা পৰা গধূলি লাগে সবৰমান দিব পাৰে কম কমকে আৰু যিমানটো হেতি খোৱা খাদ্যখিনি মানে হজম হ'ব লাগিব ওভার দিলো অকমান লস পৰে মই তে অলপ আগত দানা দিছিলোঁ আৰু দানা দি ইতিয়া মোৰ এটা অলপ গা ধুৱাই দিলোঁ গা ধুৱাই মেলি মাকজনীয়ে আজি এই পায় এমা পা হৈতা ছদিনমান হৈছে তাই বন্দি বন্দিকে ৰাখিছো পোৱালিকিটা অকমান মুকলি কৰি দিছো কাৰণ গাখি খাই খাই মাকজনী মানে প্ৰথম অৱস্থাত মই ভিডিঅ' বনাত আপোনাক দেখিছিলে একেবাৰে হুকাই থাকিছিলে মানে হাড় উলুৱাই গৈছিলে এতিয়া অলপ ৰেষ্ট পাইছে বা কিবা পোৱালি হৈছে অকমান এৰি দিব পাৰে মই পোৱালিকিটা অকমান দেখাম এইকেইটা চৰি আছে মই গাইজনী সদ্যহতে এতিয়া মানে খোৱা খাদ্যবিলাক মই ভালকৈ দিছিলোঁ আৰু সেইকাৰণে অলপ গঠনটো আহিছে লাহে আহ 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 গৈ আছে ই মানে হেৰিয়ক চিনি পায় মালিকক চিনি পায় সদায় ই সদায় এইকেইটা আছিলে মোৰ পোৱালিকেইটা এইকেইটা এতিয়া এমাহ ছদিন হৈছে ইহঁতক মুকলি কৰি দিছোঁ অকণমান মুকলিকৈ চৰিব দিছোঁ পায় ইহঁতক এতিয়া অলপ মানে ইহঁতৰ লগতে লাগি থাকিব লগা হয় এতিয়া মানে দুমাহলৈকে অকণমান নিজৰ মানে বস্তুকেইপদ অকণমান ভালকৈ ৰাখিছোঁ ইহঁতক আৰু এইটো চাওক এইকেইটা এইফালে আছে মানে বান্দাই বাহিৰ হৈ গৈছে ইহঁতি অকণমান চৰিব দিছোঁ ইহঁতক চৰিব লাগে মাকৰ গাখীৰ অকণমান দিনটো খাই থাকে তাৰপাছত মোৰ এজনী আছিলে পাঠাজনী এজনী অকণমান বেমাৰ হৈ আছিলে মাজতে মানে অলপ পেলু চেলু হৈছিলে এতিয়া ইমানটো হৈছেগৈ আৰু লাহে লাহে অকণমান ডাঙৰ হৈছেগৈ ইয়াক অকণমান মই মানে খাদ্যটো আগতকৈ অকণমান ডাঠ বেছিকৈ দিয়া হৈছে চাওক এইফালে চা ই মানে সম্পূৰ্ণ আগতে ওচৰলৈ যাব নিদিয়ে এতিয়া ই অকণমান ওচৰলৈ যাব দিয়ে এইটো চাওক অকণমান পেটটো আহিছেগৈ ইয়াক যেতিয়াৰ পৰা পেলু ভাল হ'ল তেতিয়াৰ পৰা ইয়াৰ পেলু আহিছে পেলু মানে ভাল হোৱাৰ পৰা অকণমান স্বাস্থ্যটো আহিছে আৰু ইয়াক মানে যদি দি থকা হয় ন ই খাই থাকিব ইমানেই মানে গাহৰি আৰু ই মোৰ লোকেল হয় আৰু লোকেলত মানে মই এতিয়া লোকেল পোৱালি উলিয়াইছোঁ প্ৰথম আৰু পোৱালি উলিয়াবলৈ আছে মোৰ দুটা গাহৰি এবাৰ দেখাই থোৱা তাৰপিছত এইফালে আহি আছে মোৰ পোৱালিকেইটা পোৱালিকেইটা এইভাগে চৰি আছে মোৰ পূৰা ইয়াত মোৰ পোৱালিকেইটা অকণমান চৰি থাকে ইহঁতক চাওঁতে ইফালৰ পৰা ইফালে মানুহ এৰি দিয়া সময়ত অকণমান মানুহ ওচৰতে থাকোঁ আৰু তাৰপাছত বন্দী কৰি দিওঁ মাকৰ লগতে একেলগত থাকিব দিয়া হয় মাকজনী আগতকৈ যেতিয়া মানে পোৱালিকেইটা মই বাহিৰত যিভাগে দেখালোঁ এনেই চৰিব পৰা হৈছে ভালকৈ আৰু অকণমান এতিয়া স্বাস্থ্যটো আহিছেগৈ মাকৰ লগতে মোৰ ভিডিঅ'টো মই মানে এনেকৈ আজি অকণমান আৰম্ভ কৰি দিছোঁ আৰু দুদিনমান বুলিয়ে নহয় মোৰ ভিডিঅ' দিয়া প্ৰায় 15 দিনমানে গেপছ হৈ গৈছে আৰু তাৰ মাজতে এতিয়া অকণমান ভিডিঅ'টো অকণমান আগবঢ়াই দিছোঁ আপোনালোকৰ কাৰণে ফাইনেলি কিমান পৰিমাণে দানা দিব লাগে মই সেইটো অকণমান মই আপোনালোকক দেখাই দিছোঁ মই মানে এনেকৈ কিনা দানা অলপ আনি থৈছিলোঁ এয়া কিনা দানা গডৰেজৰ হয় আৰু ইয়াৰ লগতে ভুচি আছে আৰু এইখিনি মানে মই কিনা দানা মই কেনেকৈ দি থাকোঁ এনেকৈ একাপ লওঁ একাপ লৈ পিনে মই ইয়াত দিওঁ আৰু এনেকৈ ভুচি লওঁ ভুচিও এনেকৈ একাপ আৰু একাপ দিম এনেকৈ দুকাপ আৰু ইয়াত মোৰ মিনিমাম 3 কাপ হৈ গ'ল ন 3 কাপ হোৱাৰ পিছত আৰু এতিয়া মই মোৰ দানাখিনি মই ঢাকি ল'লোঁ আৰু আপোনালোকে চাই থাকক আৰু ইয়াৰ লগত মই ভাত কেইটামান দিম ফাইনেলি এতিয়া ভাত কেইটামান লৈ ল'লোঁ আৰু ভাতকেইটা অলপ এনেকৈ মোহাৰি মেলি ল'লোঁ মোহাৰি মেলি এনেকৈ শিকি ল'লোঁ আৰু ছাইডত অকণমান চফা পানী ইহঁতক খুৱাব লাগে সদায় চফাকৈ আৰু ইয়াৰ লগতে মই এনেকৈ দি ল'লোঁ এই মোৰ পোৱালিকেইটা আহিলেই চাওক আৰু সদায় দানা দিয়া সময়ত পোৱালি মাকৰ পৰা এক্সট্ৰাকৈ ৰাখিব লাগে তেতিয়া মানে মাকে নহ'লে গোটেই দানাখিনি খাই পেলোৱা হয় ইহঁতি পৰা লাগি আছে পূৰা ছোৱালীজনী পূৰা কামত লাগি আছে মই দানা বনাই আছিলোঁ লগতে তুমি এইখিনি কোনফালে নিয়া তুমি এইফালে থাকিব এতিয়া
তারপর মানে অল্প মানে মিস করে নোরা অনেক মিস করে ন মিস করে লম পালিকটাও আহি গেছে পুরো দানা এটার খা খাদ্যখিন মানে এর ভালকে যোগান এই ইমান কমকে মানে অল্প আপনাদের যদি কমফর্টত দানা বনায় এনেকে কেনেকে মানে মো কচুর লগত দানা তো মানে দিও মানে আর খা খাদ্যখিন কেনেকে খাই থাকে সেটা আপনার আজ আমার ভিডিওটা বনায় দিছে এটা ফার্স্ট এটা মানে কি করি মানে ভিতর আছে মোর এনেকা স্টিলৰ হেৰি বাচন পিন্ধি থকা আছিলে দি আছোঁ মানে পকা আছিলে পকাটো ভাঙি পেলাওঁ নাই ভিতৰত দিয়া ডাইৰেক্ট দিন নিদিওঁ নাজানা আৰু এতিয়া মই ইয়াৰ পৰা এইটো ল'লোঁ হয় অকণমান খৰধৰটো বেছি হয় সিহঁতৰ এইটো এবাৰ আৰু এবাৰ ল'লোঁ মানে এতিয়া আপোনাৰ চাই থাকক তাৰপিছত ইয়াৰ পৰা মই এনেকৈ এমুঠি লওঁ এমুঠি এইটো চাওক কেনেকৈ খাব চাব এনে কচু আৰু কিনা দানা এনেকৈ ভাত ভুচি আৰু গড্ৰেজৰ দানাটো লগাই আপোনালোকে আৰু কেইটামান দি দিম এতিয়া চাব এহেঁতি খোৱা খাদ্যটো দেখিছেনে ইমান মজাকৈ খাইছে এইভাগেও ঘৰতে আপোনালোকে লোকেল দানা এনেকৈ তৈয়াৰ কৰি ভাল খাদ্য এটা যোগান ধৰিব পাৰে তাৰপাছত গাইজনী চাওক মুখৰ গোটেই ফেন ওলাই গৈছেগৈ তাই খাব লাগিব মানে আৰু এইকাৰণেও মই অকণমান এতিয়া অকণমান এইকাৰণেও মই হেৰি কৰিম চাওক এতিয়া অলপ পানীখিনি অলপ ইয়াৰ পানীখিনি অলপ পেলাই দিলোঁ ইয়াৰ লগতে মোৰ কচু আছিলে কচুখিনি ইয়াক এক এনেকৈ এবাৰ দিলোঁ তাৰপিছত আৰু অকণমান লগাই দিওঁ আৰু তাক তাইক মই তাই এতিয়া সদ্যহতে মাক হ'লতো খোৱা খাদ্যটো অকণমান ডাঠকৈ দিব লাগে তাইক তাৰপাছত মই দানা কেইটামান পেলাই দিম এনেকৈ এইটো চাওক মাকে এইভাগেও পূৰা ধুনীয়াকৈ খাইছে আৰু এতিয়া ফাইনেলি পোৱালিকেইটালৈ পোৱালিকেইটা খোৱা খাদ্যটো চাব এনেকৈ দানা কেইটামান দি দিওঁ আৰু দানাকেইটাৰ লগত এনেকৈ দি দিয়া হয় আৰু ইহঁতকো অকণমান নিৰামিষ অকণমানকৈ দিব নোৱাৰি ইহঁতকো কচু কেইটামান দি দিওঁ মই এনেকৈ লগতে তাৰপিছত ইহঁতৰ খোৱা খাদ্যটো চাওক চবেই এতিয়া মই এই হেৰিজনী খেদা এতিয়া ইয়াত নেক্সট মই এতিয়া দানাটো এনেকৈ ল'লোঁ খোৱা খাদ্যটো যোগান ধৰি থাকোঁ গাহৰি খুৱাই থাকোঁ চাওক এটা খোৱা খাদ্যটো চাওক কচুৱে হেৰি ধুনীয়াকৈ মিক্স কৰি এনেকৈ দিলেও গাহৰি তো এমাহ আৰু মই এটা কথা ভালকৈ গম পাইছোঁ মই নিউ ফাৰ্মাৰ আছিলোঁ আৰু যেতিয়া ইহঁতৰ এমাহ হয় সম্পূৰ্ণ হয় তাৰ এমাহ পাৰ হৈ নেক্সট এমাহ পাৰ হৈ যেতিয়া প্ৰথম নেক্সট মাহত সোমাব দ্বিতীয় মাহত যেতিয়া সোমায় প্ৰথম দিনাখনৰ পৰা ইহঁতি খাব আৰম্ভ কৰে নেক্সট মাহৰ পৰা প্ৰথম মাহটো ইহঁতি মাকৰ গাখীৰ খায় মাকজনী আপোনালোকক মই আগৰ ভিডিঅ'ত দেখাইছোঁ এনেধৰণে ইহঁতি খাই খোৱা খাদ্যখিনি ভালদৰে এনেকৈ যোগান দিলোঁ ইহঁতি খাই থাকিব নেক্সট মাহৰ পৰা ইহঁতি চাওক ইমান ধুনীয়াকৈ খাইছে দেখিছেনে মজাকৈ খায় ইহঁতি খোৱা খাদ্যটো এই গাহৰি পোৱালি যিকেইটা দেখিছে সেইকেইটা এতিয়া প্ৰায় দুমাহ হৈছে মানে দুমাহ হৈ হৈ সোমাইছে আৰু দুমাহ সোমাই ছদিন হৈছে আৰু প্ৰায় এমাহলৈকে মাকৰ গাখীৰ খাই থাকিব আৰু প্ৰায় দুমাহ যেতিয়া সোমাব তাৰ পাছৰ পৰা আৰম্ভ কৰে দানা খাবলৈ আৰু তেনেকৈ মানে পোৱালিবিলাকক খুৱাব লাগে আৰু মাকৰ লগত যদি দিয়া হয় দানাখিনি মাকে খাই পেলায় আৰু চাওক এতিয়া মাক ফাইনেলি মাকজনী এতিয়া এনেকৈ আছে দানা চানা খাই কমপ্লিট আদায় হ'ল আৰু পোৱালিকেইটাও দানা খাই পূৰা চফাকৈ খাই মেলি আজৰি আৰু ইহঁতি এতিয়া অকণমান চৰিব গ'ল ক'ত গৈছে যাওক অলপ চৰি আহিব তাৰপাছত নিজেই আহি মই এখন গেট ধুনীয়া খুলি দিম আৰু ইয়াতে সোমাবহি।